রিব রিব হুনানু হুনা এই জয় মলয়া রিব রিব হুনানু হুনা হুজুর রজু উমাল কথা কার ব্যথা কার ভরহা বাকি দি যায় পরানে পরানে সিনাকি হে বিরিনা বাকি দি যায় পরানে পরানে সিনাকি হে বিরিনা এই যে বলোয়া রিব রিব হুনানু হুনা স্টেট ফরওয়ার্ড মানুহ বুঝিবলৈ ইমান কঠিন নহয় কিন্তু তুমি যিমান ষ্টেট ফৰৱাৰ্ড বুলি ভাবিছা ইমানো ষ্টেট ফৰৱাৰ্ড নহয় আৰু যিমান কঠিন বুলি ভাবিছা তাতকৈ বহুত বেছি কঠিন আমি তোমাৰ সিদ্ধান্তটোৰ বাবে অপেক্ষা কৰিছোঁ তুমি বীৰিনাৰ কথা পাহৰি সোনকালে দ্বিতীয় বিবাহৰ কথা চিন্তা কৰা মই নতুনকৈ দিয়া এজাহাৰখনত আপোনাৰ নামটো মই দিছিলোঁ মোৰ সাক্ষীৰ কাৰণে শুনা দেই অনিমে কামটো কিন্তু তুমি বৰ ভাল কাম নকৰিলা দেই ৱাও তুমি এপিএসসি প্ৰিপেৰেশ্যন কৰি আছা নেকি ভাবিছো আৰু এবাৰ চাওঁচোন কি হয় দেটছ গ্ৰেট অ' বাবা শুনাচোন কাইলৈ তোমাৰ ডাক্তৰৰ এপইণ্টমেণ্ট আছে আকৌ এই পগলা পেচেণ্টছৰ ডক্তৰটো মামা তোমালোকে মানে মোক পাগল কৰিহে এৰিবা হয়নে বাবা ডাক্তৰ চলিহাৰ এই এপইণ্টমেণ্টটো তোমাৰ কাৰণে খুব জৰুৰী তুমি কিয় তেনেকৈ কৈছা আৰু তুমি এইটো কিয় ভুলকৈ ভাবি লৈছা যে অকল মেণ্টেল পেচেণ্টবোৰেহে চাইকিয়াট্ৰিকৰ ওচৰলৈ যায় Strange mom amar dore sadharan manuh bilakeo telukor logot kotha patile i mean consult korile mentally relief poa jay kiman tension kiman stressor majot ami thakibolgiya hoy okol pogola rogir chikitsok nohoy telu muthode mon ajam boli koisu nohoy mon ajam tumi appointment cancel kara tumi jabo na lage doctor niche amar ghor loi ahibo মানুহক লুকুৱাই সমাজক লুকুৱাই ডাক্তৰক ঘৰলৈ মাতি আনি এই আকুগুজ ল'ৰাটোক চিকিৎসা কৰাটো কিমান কঠিন কাম সেই কথাটো অভি আৰু পুৰ বাহিৰে কোনে জানিব গগনকাই ঐ গগনকাই ইয়াৰ মানে দিনক দিনে বেছি হৈ গৈছে দে গগনকাই ঐ গগনকাই শান্তিৰে কাম এটা কৰিব নোৱাৰো হে তোমাৰ পৰা মই টেটু ফালি চিঞৰিছা কিয় কোৱা মই টেটু ফালি চিঞৰা নাই তোৰহে মই এতিয়া পিঠি ফালিম ৰবা তেতিয়াহ'লে তেল ক'ত যা ক'ত যা পিঠিত তেল ঘঁহি আহোঁ মুখে মুখে কথা কোৱা আৰম্ভ কৰি দিলি তই চাহকাপ দিলি ঠিকেই লগত যে মোক কিবা এটা নাস্তা দিবলৈকে তোৰ মনত নাই অলপ আগতে ব্ৰেকফাষ্ট খালাই আছোন এটা কুমতি দৌৰিলেই নে কি ক'লি এই নহয় মানে বোৱাৰীহঁতে এই ব্ৰেকফাষ্ট কৰাৰ পাছত দুপৰীয়ালৈকে একো নাখায় মাজতে সেই খালি চাহে খায় কেতিয়াবা ঐ মূৰ্খ বাইদেউ ভিনদেউতকৈ মোৰ মূৰত এতিয়া লোড বেছি বুজিছনে নাই সেইবিলাক চাচোন তই
এই ফাইলবোৰ দাঙি দাঙি আর কথা চা। ও সেইসোপ ফাইল অভিয়ে তোমাক নি পেলাই সেইবোৰ অফিচত দি থৈ আহি বুলি কৈছিল, তাকো পিয়নৰ দৰে। ঐ গগন, মুখ সম্ভালি কথা কবি, মুখ সম্ভালি কথা কবি দেই, মুখ পিয়ন পাইছ। এই তাই কিডাল জানোৱে এইবোৰৰ ভিতৰত কি কি আছে? এইবোৰ ষ্টাডি কৰি মই ডিচিশ্যন দিব লাগিব, নোটশ্বীট লিখিব লাগিব, তাতে আকৌ ইংৰাজীত, বুজিছ? বাপৰে বাপ, ইংৰাজীত! ৰ'বা তেনেহ'লে, কুকুৰে নোখোৱা বিস্কুট কেইখনমান তোমালৈ লৈ আহোঁ। ই মোক ইনচাল কৰিলে কৰ, তথাপিও মোৰ অহংকাৰ নাই দেই। পাপা, তুমি মোৰ লগত পাৰ্টি মিটিঙলৈ যাবানে? কেইটা বজাত মামা? মিটিংখন একচুৱেলি আমাৰ 4 বজাত আছে, মানে একচুৱেলি ভিডিঅ' কনফাৰেন্সত হাইকমাণ্ডো থাকিব দিল্লীৰ পৰা। ইম্পৰ্টেণ্ট মিটিং মামা, তুমি মোক অফিচৰ পৰা পিক আপ কৰি ল'বা। আচলতে মোৰ নতুন প্ৰজেক্টৰ ছুপাৰভাইজাৰ আৰু ইঞ্জিনিয়াৰৰ লগতে মোৰ মিটিং এখন আছে, 3:30 মোৰ তেওঁলোকৰ লগত মিটিং খতম হৈ যাব। ঠিক আছে। পাপা, কথাটো তুমি কিবা চিন্তা কৰিলা নে? কি কথা বাৰু? সিদিনা যে কৈছিলোঁ চোৱা পাপা, বীৰণা হয়তো এইখন ঘৰলৈ উভতি নাহিব। পাপা, মামা, তোমালোকে এইবোৰ কথা মোক কিয় কৈ আছা বাৰু? চোৱা পাপা, এইকাৰণেই কৈছোঁ, এগৰাকী পত্নী অবিহনে এজন পুৰুষৰ জীৱন অসম্পূৰ্ণ, এগৰাকী বোৱাৰী অবিহনে এটি পৰিয়াল অসামাজিক, আৰু সতি সন্ততি অবিহনে এটা বংশৰ ভৱিষ্যত অনিশ্চিত। মামা প্লিজ, আই কান্ট হেল্প ইট। পাপা, বৰ্তমান দ্বিতীয় বিবাহ এক সামাজিক ব্যৱস্থা যি সম্পূৰ্ণ আইনৰ গণ্ডীৰ ভিতৰত আছে। আহা প্ৰিয়া, মই জানো, কিন্তু মই এটা কথা ধৰিব পৰা নাই, তেওঁ বৰ্তাক ইমান ভাল চাৰ্টিফিকেট কিয় দিছে? হ'ব দিয়া, এই মায়াপিক শব্দটো আৰু মোক ক'ব নালাগে। তাৰমানে মামণি মাহীয়ে মোক ভালৰি লগাই মোৰ পৰা কেছটো উঠাই ল'ব বিচাৰিছে। শুনা প্ৰিয়া, মামণি মাহী যদি 7 ঘাটৰ চেঙেলি, মই কিন্তু 9 ঘাটৰ চেঙেলি। হা, তুমি তুমি কিমান ঘাটৰ চেঙেলি সেইটোতো তুমিহে জানিবা। নাই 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 নাই, এই ককাৰ দৰে আৰু নহ'ব, তোমাৰ দেউতাই যি কৰে আৰু। চাইবাৰ পুলিচে মোক জেললৈ নিব পাৰেনে নাই সেয়া মই নাজানো, কিন্তু মামণি মাহীক যে মই জেললৈ পঠাম সেইটো 100% চিয়'ৰ। তই সমস্যা সমাধানৰ কথা কৈছ? গুৱাহাটীত এনেকৈ থাকি তাই সমস্যা বঢ়াব হয়। মই এতিয়া চক্ৰৱৰ্তী পৰিয়ালৰ গাত দুখ নিদিওঁ, যত জঞ্জালৰ মূল তাই। কথাটো তেনেকুৱা নহয়, ৰ'বাচোন মাষ্টৰ। তেনেকুৱাই মোৰ বুজিবলৈ একো বাকী নাই। চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্টৰ পৰা আমালৈ কিছুমান কুৱেৰি আহিছে, আনচাৰবিলাক তুমি দিবা নে মই দিম? মাৰাৰ কথাবিলাকত ধৰি থাকি লাভ নাই, মাইকী মানুহৰ কথাবিলাক অলপ বেলেগ, তেওঁলোকৰ চিন্তা চৰ্চাবিলাকো অলপ বেলেগ। ছ'চিয়েল অব্লিগেশ্যনবিলাকক লৈ তেওঁলোকে মতা মানুহতকৈ বেছি ছিৰিয়াছ। ডোণ্ট টেক ইট ছিৰিয়াছলি, তুমি যিটো নিজে ভাল দেখা সেইটো কৰা। অঁ, এই ভাল খবৰটো পাইছা নে নাই? কি? আমাৰ সুনচালী আৰু ৰুক্মিণীগড় বাগানৰ কাৰণে এনভাইৰনমেণ্টেল মিনিষ্ট্ৰীৰ পৰা গ' গ্ৰীণ চাৰ্টিফিকেট আহিছে। অহ ৱাও, দেটছ এ গুড নিউজ। আৰু অসমৰ এই চাৰ্টিফিকেট পোৱা আমি ছেকেণ্ড।
আচ্ছা তুমি একটা কাম করবা, আমার যে নতুন তিনটা প্রজেক্ট আছে ডকুমেন্টবিল আমি পাঠাইছিল এনভাইরনমেন্টাল ডিপার্টমেন্টের পর যাতে সার্টিফিকেটবিল ক্লিয়ারেন্স হয়ে আহে তার কারণে চকু রাখবা, পারিলে ইমেইলবিল চেক করবেন পাঠিয়ে পড়ে তো মানে এইকদিন সময় পোৱা নাই সেইবিল চাবলে, মানে অনিমেষকো কইসু। ঠিক আছে বাপা, মানে অল্পমান অফিসর পর আহ যা, তুমি একটা কাম করবা এখন গাড়ি তো মারাই লই গেল, তুমি মূর গাড়িখানকে লই যাবা, মানে ড্রাইভার করে দিও। নালাগে দিয়া, মানে অনিমেষক এটা ফোন করছো, সি আহি আছে। আচ্ছা আচ্ছা, তুমি একটা কাম করবাচন, অনিমেষক যদি লগ পোৱা সি যেন অল্প সময় কারণে মোক লগ করে যায়। ঠিক আছে দিয়া যা। বৰুৱা, এই আমাৰ যিখিনি পলিউশ্যন আৰু হেজাৰ্ড ক্লিয়াৰেন্সৰ কাৰণে আমি যিখিনি এপ্লাই কৰিছিলোঁ সেইখিনি এবাৰ আকৌ চেক কৰিবা ইমেইলবোৰ, যদি আহিছে সোনকালে কৰিব লাগিব, মই বাবাক কৈ থৈছোঁ, তুমি বাকী যিবিলাক ফাইল আছে চাইন কৰাই ল'বা। অ'কে ঠিক আছে। এই ৰ'বাচোন, তুমি কাৰ গাড়ীত যোৱা বুলি ক'লা? এই গাড়ী ঘোঁৰাৰ ক্ষেত্ৰত মোৰ বৰ চিন্তা হয় জানানে। সেই যে ল'ৰাটো আমাৰ গাঁৱলৈ কিবা কামত আহি পেলাই মোৰ ঘৰত যে ভাড়া আছিলে, সেই যে তোমাৰ ঘৰৰ পৰা খোৱা বোৱা যোগান ধৰিছিলা অনিমেষ। অনিমেষ, তাৰ লগত তাইৰ পুৰণি বন্ধুত্ব আছে বাৰু। তাই এতিয়া এখন ঘৰৰ বোৱাৰী, তাতে আকৌ শহুৰেকৰ ঘৰত অপকাণ্ড কৰি অহা, তাইৰ অকণো কাণ্ড জ্ঞান নাইনে? ৰ'বাচোন ভিনদেউ, তুমি খং নকৰিবাচোন। খং নকৰিম মই? তুমি কোৱা কথাটো হয় মাষ্টৰ, খং উঠা কথাই, কিন্তু তথাপিও খং কৰিলে যেন সমাধা হ'ব। সমাধান? তই সমস্যা সমাধানৰ কথা কৈছ? গুৱাহাটীত এনেকৈ থাকি তাই সমস্যা বঢ়াব হয়। মই এতিয়া চক্ৰৱৰ্তী পৰিয়ালৰ গাত দুখ নিদিওঁ, যত জঞ্জালৰ মূল তাই। কথাটো তেনেকুৱা নহয় ৰ'বাচোন মাষ্টৰ। তেনেকুৱাই মোৰ বুজিবলৈ একো বাকী নাই। বৰ্তা? বৰ্তা, আপুনি যে বিচাৰিছিল ফাইলটো তাকে লৈ আহিছোঁ, চাওকচোন এবাৰ। এই কথাবিলাক যে লিখিছা, মানে আমি যে লিখিছোঁ, এইবিলাকৰ কিছুমান ছাপৰ্টিং ডকুমেণ্ট দিব লাগিব আৰু চাৰ্টিফিকেট দিব লাগিব। চাৰ্টিফিকেট? আমিতো ক'ব পাৰোঁ যে আমাৰ কাৰ্বন এমিশ্যন জিৰ', ৱাছ ট্ৰিটমেণ্ট প্লেন থাকিব, বাট সামবডি হেজ টু ক্লিয়াৰিফাই ইট। আচ্ছা বৰ্তা, এনভাইৰনমেণ্ট মিনিষ্ট্ৰীৰ ওচৰত বাৰু মই চাৰ্টিফিকেটটোৰ কাৰণে এপ্লাই কৰিছোঁ, তেওঁলোকেতো ফাইনেলি দিব, কিন্তু আমাৰ ডিক্লেৰেশ্যনটো ষ্ট্ৰং কৰিবৰ কাৰণে আৰু এনেকুৱা কিছুমান চাৰ্টিফিকেট দিলে ভাল হয়। ক'ৰ পৰা? মানে বৰ্তা, আমাক এনেকুৱা চাৰ্টিফিকেট কোনে দিব? এই ধৰা ইউনিভাৰ্চিটিৰ এনভাইৰনমেণ্টেল ডিপাৰ্টমেণ্ট বা এন জি অ' এনেকুৱা কিছুমান আছে যিবিলাকে এনভাইৰনমেণ্টৰ কাম কৰি আছে, এইবিলাকৰ পৰা এষ্টাব্লিছ অৰ্গেনাইজেশ্যনবিলাকৰ পৰা যদি চাৰ্টিফিকেট আনিব পাৰা, সেইবিলাকে আমাক আমি যিখিনি দাবী কৰিছোঁ আৰু ষ্ট্ৰং কৰিব। আচ্ছা অ'কে, গৌৰৱে কথাটো জানে, বৰুৱাই কৈছে তাক, এবাৰ তুমি তেওঁলোকৰ লগত ডিছকাছ কৰি ল'বাচোন। ঠিক আছে বৰ্তা। আচ্ছা বৰ্তা, মই তেতিয়াহ'লে গৈ থাকোঁ। অনিমেষ, আৰু এটা কথা শুনা, অনিমেষ, চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্টৰ পৰা আমালৈ কিছুমান কুৱেৰি আহিছে, আনচাৰবিলাক তুমি দিবা নে মই দিম? এই ভিনদেউজনৰ কাৰণে উপায় নোপোৱাত পৰিছোঁ দেই, এনেই মিছা মিছি কিবা কিবি চিন্তা কৰি টেনচন হ'ব লৈ থাকে। মই আহোঁ দে। হেৰি নহয় মাষ্টৰদা, ভিনদৈ এই অযথা কথাবোৰ মাথাত ভৰাই চিন্তা কৰি থাকে। এইবোৰ অযথা কথা হা? ঠিক আছে, তোমাৰ চিন্তা হ'বই, কিন্তু কি কৰিবা, নিজৰ শৰীৰটোৰ কথালৈতো চাব লাগিব, তুমি অসুস্থ মানুহ। এই চিন্তা সপা মূৰত লৈ এদিন বিচনাত পৰিব, তুমি চোৱাচোন মাষ্টৰদা। তাইতো সেইটোৱে বিচাৰিছে, মই মৰালৈ, বিচনাত নহয়, মই চিতা দুঠিলেহে তাইৰ সুমতি হ'ব। নাপায় মাষ্টৰ, তেনেকুৱা কথা মুখলৈ আনিব নাপায়। মই আহোঁ নীৰেন। ব'লা মই অকণমান ওলাই যাওঁ। নীৰেন, মই আহোঁ ৰ। ব'লা ব'লা।
হেনো তার ভাল লগা নাই, মই অবশ্যে তাইক ভাল লগা বুলিয়ে কৈছো, নহলে কথাটো বেয়া হয় নহয়। বর্মা গৌরবে তেনেকে একো কোৱা নাই, খালি তাক কিছুমান এডিশনাল হেল্প কৰি দিব লাগে বুলি কৈছে। পুষ্কৰো সি সেইটো কথাকে কৈছে, অবশ্যে হেল্প অকল তাকেই নহয়, তুমি মোকো কৰিব লাগিব। স্টুপিড নেকি? হা, মই সেইবোৰ নাজানো হা। ইনভেষ্টিগেশ্যনৰ টীম এতিয়া আহি আছে, ভিজিট আজিয়েই কৰিব। দিয়া, তুমি বৰুৱাদাক ফোন কৰি লোৱা। মোক মাতিছিল? মাতিছিলো ৰবা। গৌৰৱে চাগে তোমাক কৈছে এই স্বপ্না নামৰ ছোৱালীজনী যে তাই লিখা স্পীচবোৰ হেনো তাৰ ভাল লগা নাই, মই অৱশ্যে তাইক ভাল লগা বুলিয়ে কৈছো, নহলে কথাটো বেয়া হয় নহয়। বৰ্মা গৌৰৱে তেনেকে একো কোৱা নাই, খালি তাক কিছুমান এডিশ্যনেল হেল্প কৰি দিব লাগে বুলিহে কৈছে। পুষ্কৰো সি সেইটো কথাকে কৈছে, অৱশ্যে হেল্প অকল তাকেই নহয়, তুমি মোকো কৰিব লাগিব। অন্তত ইলেকশ্যন নোযোৱালৈকে বিশেষকৈ মোৰ স্পীচবোৰ তুমিয়ে লিখিব লাগিব। হ'ব বৰ্মা, কোনো কথা নাই, মই বাৰু মোৰ সাধ্য অনুযায়ী যিমান পাৰো লিখিম। তুমি পাৰিবা, আগতে দেখোন তুমি লিখিছিলা। স্বপ্নাই লিখাবোৰতকৈ তোমাৰ স্পীচবোৰত, মানে পলিটিকেল স্পীচবোৰত, এগ্ৰেছিভনেছ আৰু ক্লিয়াৰিটিটো অকণমান বেছি থাকে। ঠিক আছে বৰ্মা, আপুনি তেতিয়াহ'লে মোক মেইন পইণ্টটো দিব, মই লিখি দিম, মানে চেষ্টা কৰিম। হ'ব দিয়া। অ' হেৰি নহয়, প্ৰিয়াই ফোন কৰিছিল, অহা সপ্তাহত হেনো মোক আৰু এটা নিউজ চেনেলে টক শ্ব'ৰ বাবে মাতিব। ৱাও, দেটছ গ্ৰেট। অৱশ্যে তাই মোক কিন্তু এতিয়ালৈকে কোৱা নাই। অনিমেশ, তুমি তাইক সুধিবাচোন ইছ্যুটো কিহৰ ওপৰত হ'ব, মানে আগতীয়াকৈ ছাবজেক্টটো গম পালে তোমাৰো সুবিধা হয় আৰু মোৰো সুবিধা হয়, দিয়াচোন। ঠিক আছে, মই তাইক সুধি লৈ আপোনাক জনাম। অকল জনালেই নহ'ব অনিমেশ, তুমি ছাবজেক্টটো জানি লৈ অকণমান ডাটা দি মোক ফুললি প্ৰিপেয়াৰ কৰাই দিব লাগিব। ঠিক আছে, মই তেতিয়াহ'লে আহোঁ এতিয়া। হ'ব দিয়া, যোৱা। মই গৈ আছোঁ অনিমেশ, তুমি ছুপাৰভাইজাৰ কেইজনক ডিৰেক্টলি ছাইটলৈ যাবলৈ কোৱা, আৰু ইঞ্জিনিয়াৰ কেইজন যদি আমাৰ লগত যাব বিচাৰে তেওঁলোক যাব পাৰে দেই। দিয়া দিয়া, ফাইন ফাইন ফাইন। ককা ককা, গৈছোঁ ৰবা। বস্তুখিনি আহি পাব নাই বাৰু? কি ক'লা কি ক'লা, কি ষ্টুপিড নেকি? হা, মই সেইবোৰ নাজানো হা। ইনভেষ্টিগেশ্যনৰ টীম এতিয়া আহি আছে, ভিজিট আজিয়েই কৰিব। দিয়া, তুমি বৰুৱাদাক ফোন কৰি লোৱা। দিয়া, ঠিক আছে ঠিক আছে। ককা, এই ড্ৰাই ফ্ৰুটছ কেইটামান আনি দিব নেকি বাৰু? ড্ৰাই ফ্ৰুটছ হ'ব দিয়া। ককা, হা, মই কি ভাবিছোঁ জানা, আমাৰ যে নতুন ৰিজৰ্টখন আছে তাত তোমাক মেনেজাৰ পাতি দিওঁ বুলি ভাবিছোঁ। মেনেজাৰ মোক? আৰে হাঁহিছা কিয় তুমি? তুমি ইমান ডাঙৰ ঘৰ এখন মেনেজ কৰি আছা, তুমি ৰিজৰ্ট এখন মেনেজ কৰিব নোৱাৰিবানে? ৰিজৰ্ট এখনে অকল হেৰা, মেনেজাৰ পাতিবলৈ তুমি মানুহ বিচাৰি নেপালা? ৰবা ৰবা, মই তোমাৰ ড্ৰাই ফ্ৰুটছ লৈ আহি আছোঁ। ককা, মেনেজাৰ পাতিবলৈ মানুহ পায়, কিন্তু বিশ্বাসে নাপায়, বিশ্বাসী মানুহ নাপায়। ঠিক কৈছা পাপা, বিশ্বাসী সকলো, বিশ্বাসী ভগৱান আৰু অবিশ্বাসী অপমান, বিশ্বাসী সংসাৰ গঢ়ে আৰু অবিশ্বাসী সংসাৰ ভাঙে। ককা বৰুৱা, কাইলৈ মিটিংখনলৈ মই যাব নোৱাৰিম, তুমি এই ফাইলখিনি লৈ পেলাই সকলোকে বুজাই দিবা। নহয় নহয় মই যাব লাগিব, মানে ইন্দিৰাৰ লগতে যাব লাগিব। এই বেটকুচি ফালে গাঁও এখন আছে যে, তাতে মানুহে ঘৰত কিবা পাতিছে, মোকো লৈ যাবলৈ কৈছে। এই নগ'লে বেয়া হ'বতো, পাৰ্টিৰ মানুহ কিছুমানে থাকিব। এই এছ ডি চি অফিচৰ কামটোৰ তুমি খবৰ ল'বাচোন। মই মানে এই আমাৰ ঘৰত থকা মানুহটোক পঠিয়াইছিলোঁ, সেই মানে ফাইল দিলেগে নাই, মই এতিয়ালৈকে গমেই পোৱা নাই। ফাইলটো দিয়াগৈ নাই নেকি এতিয়ালৈকে? ঠিক আছে ঠিক আছে ঠিক আছে, মই খবৰটো লৈ পেলাই আকৌ তোমাক জনাম।
ইমিডিয়েটলি। রাখিছো গগন গায়, অ গগন গায়। এ ৰবা ৰবা, গৈছো। কোৱা, ব্ৰহ্মণক দেখিছিলা নেকি? তাক দুটামান কাম দি পঠিয়াইছিলোঁ এই কোৰ্টত কাম কিছুমান কৰিবৰ কাৰণে আৰু এই ডি চি অফিচত কামকেইটা কৰিবৰ কাৰণে। তাৰ এতিয়ালৈকে কোনো খবৰেই নাই। বাকি দি যায় পরানে পরানে সিনাকি